নমস্কাৰ স্বাগতম জনাইছো কিছু বিশেষ কথা আপোনালোকক জনাবলৈ বিচাৰিছো সূৰ্যটো বিষয়ে আৰু সূৰ্যক ভালদৰে অধ্যয়ন কৰিবলৈ জি আমাৰ মিশন আদিত্য-L1 হাতত লোৱা হৈছে এই আদিত্য-L1ৰ কিছু কথা আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছো আমাৰ সৌৰজগতৰ সৰ্বোচ্চ গোটেইখিনি শক্তিৰ মূল উৎসটোৱে হৈছে সূৰ্য আমাৰ পৃথিৱীৰ বাবে আটাইতকৈ ডাঙৰ শক্তিৰ যি উৎস সেয়াই হৈছে সূৰ্য কিন্তু কেতিয়াবা ভাবিছেনে যে সূৰ্যটোক আমি ওচৰৰ পৰা গৈ বা মহাকাশত গৈ অধ্যয়ন কৰিবলগীয়া কিয় হৈছে সূৰ্যটোক আৰু অধ্যয়ন কৰিলে আমি কি এনেকুৱা ধৰণৰ নতুন কথা জানিবলৈ পাৰিম যে আমি পূৰ্বতে জানিব পৰা নাছিলোঁ তেনেকুৱা কিছু কথা আপোনালোকৰ বাবে লৈ আহিছোঁ এগৰাকী জ্যেষ্ঠ এগৰাকী সায়েণ্টিষ্ট বিজ্ঞানী আৰু তেওঁ হৈছে আদিত্য-L1ৰ যি প্ৰাইমাৰী পেলোড বা মূল যিটো যন্ত্ৰ VELC যাক কোৱা হৈছে ভিজিবল এমিশ্যন 9 কৰোনাগ্ৰাফ ইয়াৰে তেওঁ প্ৰিন্সিপাল ইনভেষ্টিগেটৰ তেওঁ হৈছে প্ৰফেচাৰ ৰমেশ আৰ প্ৰফেচাৰ ৰমেশ আৰৰ মতে সূৰ্যটোক লৈ আমাৰ নজনা কথা বহুখিনি আছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া আমি এই আদিত্য-L1ৰ মিশনৰ জৰিয়তে নতুন নতুন ডেটা আমি সংগ্ৰহ কৰিবলৈ সক্ষম হ'ম তেওঁ আত্মবিশ্বাসী এতিয়া আমাৰ আদিত্য-L1ৰ মূল এটা সূৰ্যটোক অধ্যয়ন কৰাৰ এটা মূল যি উদ্দেশ্য সেয়া আপোনালোকক ক'বলৈ বিচাৰিছোঁ আৰু সেয়া হৈছে আদিত্য-L1ে ভালদৰে অধ্যয়ন কৰিব সূৰ্যৰ পৰা সৃষ্টি হোৱা সৌৰ ধুমুহাৰ যি সৌৰ ধুমুহাই কেতিয়াবা বিস্তৰ ক্ষয় ক্ষতি কৰিব পাৰে বিশেষকৈ আমাৰ ছেটেলাইটৰ আপুনি জানেনে যে আমাৰ পৃথিৱীৰ চাৰিওকাষে বিভিন্ন দেশৰ প্ৰায় 7000মান ছেটেলাইটে ঘূৰি আছে আৰু হয়তো অনাগত দিনসমূহত যিমান আমাৰ টেকন'লজি বাঢ়িব যিমানেই আমি নতুন নতুন কথা আমি পৃথিৱীক আৰু ভালদৰে জানিবলৈ বিচাৰিম বা আমি মহাকাশক জানিবলৈ বিচাৰিম তেনেকৈ আমাৰ ছেটেলাইটৰ যি সংখ্যা সেয়া হয়তো অনাগত দিনত আৰু বাঢ়ি গৈ থাকিব এতিয়া যি 7000 ছেটেলাইট এই যি সৌৰ ধুমুহাৰ সৃষ্টি হয় ছ'লাৰ ষ্টৰ্মৰ ফলত কি হয় আমাৰ কেতিয়াবা এই যি ছেটেলাইট কমিউনিকেশ্যন ৰেডিঅ' কমিউনিকেশ্যন এই যোগাযোগ ব্যৱস্থাত কেতিয়াবা ব্যাঘাত জন্মিব পাৰে আৰু ইয়াৰ পূৰ্বে তেনেকুৱা হৈছে যে সূৰ্যৰ বিৰাট পাৱাৰফুল সূৰ্যৰ ধুমুহা বা ছ'লাৰ ষ্টৰ্মে যথেষ্টখিনি ক্ষতি আমাৰ পৃথিৱীত কৰিছে আৰু এইখিনিক ভালদৰে আগতীয়াকৈ যদি আমি অধ্যয়ন কৰিব পাৰোঁ বা আগতীয়াকৈ যদি আমি অনুমান কৰিব পাৰোঁ তেনেহ'লে নিশ্চয়কৈ আমাৰ এইখিনিৰ সৈতে যুঁজ দিবলৈকে বা আমাৰ কিছু টেকন'লজিৰ সৈতে মোকাবিলা কৰিবলৈ আমি হয়তো সক্ষম হ'ম আৰু সেয়া হৈছে আদিত্য-L1ৰ অন্যতম এটা মূল উদ্দেশ্য ইতিমধ্যে কৈছোঁৱে যে সৌৰ ধুমুহা ছ'লাৰ ষ্টৰ্ম প্ৰেডিক্ট কৰাটো বা কেনেকৈ উৎপন্ন হয় আৰু কেনেকৈ আমাক ক্ষয় ক্ষতি কৰিব পাৰে বা ইয়াৰ কাৰণটো কি এইখিনি কথা যদি আমি আগতীয়াকৈ প্ৰেডিকশ্যন এটা কৰিব পাৰোঁ আগতীয়াকৈ জানিব পাৰোঁ তেনেহ'লে আমাৰ বহুখিনি কাম হয়তো কমি যাব বহুখিনি কাম আমাৰ সহজ হৈ পৰিব আৰু লগতে জানেনে আমাৰ যি বিশ্বৰ বিজ্ঞানীসকলে পৃথিৱীৰ বিজ্ঞানীসকলে বহু বছৰ ধৰি আজি সূৰ্যটোক ভালদৰে আৰু অধ্যয়ন কৰিবলৈ চেষ্টা কৰি আহিছে আমি এইধৰণে আপোনালোকৰ বাবে তেনেকুৱা কিছু প্ৰতিবেদনো যুগুত কৰিছোঁ য'ত সূৰ্যক লৈয়ে বিশেষকৈ কেইবাখনো দেশে নাছা হওক ইউৰোপিয়ান স্পেচ এজেঞ্চি হওক জাপান হওক চাইনা হওক বিভিন্ন দেশে ইতিমধ্যে যান পঠিয়াইছে স্পেচ ক্ৰাফ্টেৰে সূৰ্যৰ পৰা নতুন নতুন তথ্য আহৰণ কৰিবলৈ অহৰহ চেষ্টা কৰি আছে কিন্তু এই গোটেইবোৰ মিশনৰ ভিতৰত আমাৰ বিজ্ঞানীসকলে ইমান ডেটা এতিয়ালৈকে সংগ্ৰহ কৰিব পৰা নাই সূৰ্যটোৰ কৰোণা বিষয়ে এতিয়া সূৰ্যৰ কৰোণা কি সূৰ্যৰ কৰোণা হৈছে সূৰ্যৰ বায়ুমণ্ডলৰ একেবাৰে বাহিৰৰ ভাগটো সূৰ্যৰ পৃষ্ঠৰ যি টেম্পাৰেচাৰ তাপমাত্ৰা সেয়া 6000 ডিগ্ৰী চেলচিয়াছ অৰ্থাৎ কিমান গৰম হ'ব নিশ্চয় আপুনি অনুমান কৰিছে আৰু আমাৰ যানকেইখন সূৰ্য গৈ নাপায়গৈ সূৰ্য পৃষ্ঠত গৈ নাপায়গৈ জ্বলি ভস্মীভূত হৈ যাব আমি এটা নিৰ্দিষ্ট দূৰত্বলৈকেহে যাম আদিত্য-L1ৰ জৰিয়তে সেই দূৰত্ব হৈছে আমাৰ পৃথিৱীৰ পৰা 15 লাখ কিলোমিটাৰৰ দূৰত্ব আৰু যি মূল দূৰত্ব সূৰ্যটোলৈকে সেই দূৰত্ব হৈছে পৃথিৱীৰ পৰা প্ৰায় 15 কোটি কিলোমিটাৰৰ অৰ্থাৎ 1%হে আমি মহাকাশলৈ গৈ সূৰ্যটোক অধ্যয়ন কৰিম আৰু এই যি সূৰ্যৰ পৃষ্ঠ বা সূৰ্যৰ কৰোণাটো কৰোণা হৈছে সূৰ্যৰ বায়ুমণ্ডলৰ একেবাৰে বাহিৰ ভাগটো সূৰ্যৰ যিটো একেবাৰে তলৰ বায়ুমণ্ডলৰ যিটো একেবাৰে তলৰ লেয়াৰ সেইটোক আলোকমণ্ডল বা ফটোস্ফিয়াৰ বুলি কোৱা হয় ফটোস্ফিয়াৰ তাৰ ওপৰত থাকে ক্ৰম'স্ফিয়াৰ যি ৰঙচুৱা ভাৱটো আৰু সূৰ্যৰ কৰোণা বহু কিলোমিটাৰ জুৰি বিস্তৃত হৈ আছে সূৰ্যৰ কৰোণাটোৰ টেম্পাৰেচাৰ অধিক
আর কিয় এই কারণটো কি আর সেইখিনি কথা আমি এতিয়াও ভালদৰে জানিব পৰা হোৱা নাই বিশ্ব বিজ্ঞানীৰ হাতত বহুখিনি তথ্য পৰিছে কিন্তু বহুখিনি ৰহস্য এতিয়াও উদ্ঘাটন হোৱা নাই আৰু ইয়াক আমি জানিবলৈ অধিক চেষ্টা কৰিম বিশেষকৈ পৃথিৱীৰ পৰা যদি আমি সূৰ্যটোক অধ্যয়ন কৰিব পাৰো বা সূৰ্যৰ কৰোনাটোক যদি আমি ষ্টাডি কৰিবলৈ বিচাৰো আমাৰ টেকনলজিয়ে বিশেষকৈ আমাক সেই সুযোগকণ দিয়ে কিয়নো কৰোনা আমি পুনপটীয়াকৈ আমি দেখিব আমি চাবলৈ নোৱাৰো আমি সক্ষম নহয় কিন্তু সূৰ্য গ্ৰহণৰ সময়ছোৱাত আমি যেতিয়া সূৰ্যটোক আমি বিশেষ কিছু পদ্ধতিৰে আমি চাবলৈ যত্ন কৰো সূৰ্যটোক যেতিয়া আমি চাব পৰাকৈ আমি প্লেনেটৰিয়ামত বা তেনেকৈ আমাক যেতিয়া ব্যৱস্থা কৰি দিয়া হয় তেতিয়া আমি সূৰ্যটোৰ কৰোনাটো কেতিয়াবা আমি দেখিব পাৰো আৰু সেয়া সম্পূৰ্ণ সূৰ্য গ্ৰহণৰ সময়ছোৱাত সূৰ্যৰ যি এটমস্ফিয়াৰ আটাইতকৈ বাহিৰৰ ভাগটো সেয়া আমি দেখিবলৈ সক্ষম হ'ম আৰু এই কৰোনাটোকে সেইখিনি সময়লৈ ৰৈ নাথাকি অহৰহ যাতে আমি কৰোনাটোক ষ্টাডি কৰি থাকিব পাৰোঁ তাৰ বাবে আদিত্য-L1 এটা মিছন লৈছে আৰু সেই অনুসৰিয়ে আদিত্য-L1 বিশেষ সাতটাকৈ পেলোড সাতটাকৈ যন্ত্ৰপাতি আদিত্য-L1 লগোৱা হৈছে পৃথিৱীৰ পৰা যেতিয়া আমি সূৰ্যটোক অধ্যয়ন কৰিবলৈ চেষ্টা কৰিম আমাৰ বায়ুমণ্ডলত পৃথিৱীৰ বায়ুমণ্ডলত থকা যিখিনি পলিউটেন্স বা যি পাৰ্টিকলছ আছে তাৰ পৰিপ্ৰেক্ষিতত কি হয় আমি সম্পূৰ্ণ একেবাৰে চাফাকৈ আমি সূৰ্যটোক অধ্যয়ন কৰিবলৈ হয়তো এতিয়াও নোৱাৰোঁ অৰ্থাৎ আমাৰ আকৌ অকণমান অৱকাশ থাকি যায় যে আমি মহাকাশত গৈ আৰু অকণমান সূৰ্যটোক ভালদৰে অধ্যয়ন কৰিবলৈ বা ভাল ভাল ছবি আমি ল'বলৈ সক্ষম হ'ম আৰু সেই উদ্দেশ্যটোৱে হৈছে আদিত্য-L1ৰ আদিত্য-L1ে ৰিম'ট চেন্সিঙেৰে সূৰ্যটোক অধ্যয়ন কৰিব ফটো ল'ব আৰু সেইখিনি তথ্য ইছৰ জ্ঞানীলৈকে প্ৰেৰণ কৰিব আদিত্য-L1 হৈছে আমাৰ ভাৰতৰ প্ৰথমটো সূৰ্যাভিযান বেংগালুৰুৰ ইণ্ডিয়ান ইনষ্টিটিউট অফ এষ্ট্ৰফিজিক্সৰ প্ৰফেচাৰ ৰমেশ আৰ তেওঁ ইতিমধ্যে কৈছে প্ৰিন্সিপাল ইনভেষ্টিগেটৰ এই আদিত্য-L1 মিছনৰ মূল পেলোড VELCৰ আৰু তেওঁ কিছু নতুন কথা আমাক জনাইছে যে ছ'লাৰ ষ্টৰ্ম কেনেকৈ অধ্যয়ন কৰিব পৰা যাব যিহেতু ইতিমধ্যে কৈছোৱে যে ছ'লাৰ ষ্টৰ্মৰ ফলত আমাৰ ছেটেলাইটসমূহত আমাৰ যিসমূহ ছেটেলাইট আছে সেই ছেটেলাইটসমূহত কেতিয়াবা ক্ষয় ক্ষতি হ'ব পাৰে আমাৰ যিবোৰ ছেটেলাইট টেলিকমিউনিকেশ্যনৰ ছেটেলাইট নেভিগেশ্যনৰ ছেটেলাইট ৰিম'ট চেন্সিঙৰ ছেটেলাইট GPS ৱেডাৰ ফৰ কাষ্ট কৰা বতৰ বিজ্ঞানৰ আগতীয়া তথ্য দিয়া আমাৰ ছেটেলাইটসমূহ এই ছেটেলাইটসমূহক যাতে আমি ভালদৰে ৰাখিব পাৰোঁ বা সৌৰ ধুমুহাৰ পৰা আমি আগতীয়াকৈ তথ্য লৈ যাতে আমি এটা ব্যৱস্থা কৰিব পাৰোঁ তাৰ বাবে এটা খুব জৰুৰী যে আমি ভালদৰে সূৰ্যটোৰ এই ছ'লাৰ ষ্টৰ্ম অধ্যয়ন কৰোঁ আৰু সূৰ্যটোৰ পৰা কি হয় সূৰ্যটোৰ পৰা কৰোনেল মাছ ইজেকশ্যন হয় খুব চাৰ্জড পাৰ্টিকলছ কিছু ওলায় কিন্তু সেই চাৰ্জড পাৰ্টিকলছসমূহেই হৈছে ছ'লাৰ ষ্টৰ্ম বা সৌৰ ধুমুহা তেনেকৈ সৌৰ ধুমুহাৰ সৃষ্টি হয় আৰু এই চাৰ্জড পাৰ্টিকলসমূহ কেতিয়াবা দিনত 11-12 বাৰ পৰ্যন্ত পৃথিৱী আহি পাব পাৰে বা পৃথিৱীক চুই যাব পাৰে বা পৃথিৱীক প্ৰভাৱ পেলাব পাৰে তেনে পৰিপ্ৰেক্ষিতত খুবেই জৰুৰী আকৌ সেইখিনি কথাই যে আমি ছ'লাৰ ষ্টৰ্মৰ আগতীয়া তথ্য লোৱাটো নহ'লে আমাৰ কমিউনিকেশ্যনত কেতিয়াবা হয়তো ক্ষয় ক্ষতি হ'ব পাৰে যদি খুব শক্তিশালী সেই ছ'লাৰ ষ্টৰ্ম থাকে বা সৌৰ ধুমুহা হয় আৰু জানেনে যে আদিত্য-L1 প্ৰেৰণ কৰাৰ যি এই গোটেই প্ৰক্ৰিয়াখিনি 4 মাহৰ সময়ত সেই L1 পইণ্টটো আদিত্য-L1ে গৈ পাব য'ৰ পৰা সূৰ্যক অহৰহ ষ্টাডি কৰিব আৰু এই সময়ছোৱাখিনিত 4 মাহৰ সময় 4 মাহৰ অন্তত অৰ্থাৎ আমি অনুমান কৰিব পাৰোঁ সম্ভৱতঃ আমি জানুৱাৰী মাহৰ প্ৰথম সপ্তাহমানৰ পৰা আমি আদিত্য-L1ৰ পৰা ভাৰতে আমি কিছু তথ্য আমি লাভ কৰিবলৈ সক্ষম হ'ম অৰ্থাৎ ডেটা প্ৰেৰণ কৰিবলৈ জানুৱাৰীমানৰ পৰা আৰম্ভ কৰিব আদিত্য-L1ে আমাৰ দেশৰ প্ৰথম ইছৰোৰ প্ৰথম সূৰ্য অভিযানে এনেকৈ এই মিছনটো প্লেন কৰা হৈছে যাতে আমি নজনা বহু কথা আৰু জানিবলৈ সক্ষম হওঁ আমাৰ সৌৰজগতৰ বিষয়ে বিশেষকৈ আমাৰ ছ'লাৰ ছিষ্টেমৰ মূল যি শক্তিৰ উৎস আমাৰ সূৰ্যটোক লৈ জানো আমি যে মহাকাশত এনেকুৱা হাজাৰ হাজাৰ এই ধৰণৰ সূৰ্যৰ দৰে নক্ষত্ৰ আছে ইয়াৰে সূৰ্যটো এটা অন্যতম এই নক্ষত্ৰসমূহৰ আৰু এই সূৰ্যটোক অধ্যয়ন ভালদৰে কৰিব পৰা মানে তেনেকুৱা আৰু বিভিন্ন ধৰণৰ আমাৰ গোটেই বহিৰ্বিশ্বৰ বিভিন্ন ধৰণৰ আমি আৰু তেনেকুৱা নক্ষত্ৰসমূহ ষ্টাডি কৰিবলৈ অধ্যয়ন কৰিবলৈ সক্ষম হ'ম আদিত্য-L1 সফল হওক আমি তাৰেই কামনা কৰিছোঁ